Students, আজি আমি অল কম্পিটিটিভ এক্সামৰ বাবে ইম্পৰ্টেণ্ট কেইটামান এম চি কিউ লৈ আহিছোঁ আৰু আগতে পাৰ্ট 23 লৈ দিয়া হৈছে আৰু আজি আমাৰ ষ্টাৰ্ট হ'ব পাৰ্ট 24 কুৱেশ্যন নম্বৰ 1 গেনামিট ইজ দ্য ছেটেলাইট অফ হুইচ প্লেনেট ইয়াৰ ৰাইট এনচাৰ হ'ব জুপিটাৰ কুৱেশ্যন নম্বৰ 2 ইউৰোপা ইজ দ্য ছেটেলাইট অফ হুইচ প্লেনেট ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন চি জুপিটাৰ কুৱেশ্যন নম্বৰ 3 টাইটান ইজ দ্য ছেটেলাইট অফ হুইচ প্লেনেট ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন এ ছেটাৰ্ণ কুৱেশ্যন নম্বৰ 4 ট্ৰিটন ইজ দ্য ছেটেলাইট অফ হুইচ প্লেনেট ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন বি নেপচুন কুৱেশ্যন নম্বৰ 5 টিটেনিয়া ইজ দ্য লাৰ্জেষ্ট মুন অফ হুইচ প্লেনেট ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন ডি ইউৰেনাছ কুৱেশ্যন নম্বৰ 6 মাৰ্চ এপিয়াৰ্ছ ৰেড বিকজ অফ প্ৰেজেঞ্চ অফ দ্য ফলয়িং কম্পাউণ্ডছ অন ইটছ ছাৰ্ফেচ ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন বি আইৰণ অক্সাইড কুৱেশ্যন নম্বৰ 7 ইন হুইচ প্লেনেট দ্য ছান ৰাইজেছ ইন দ্য ৱেষ্ট এণ্ড ছেটছ ইন দ্য ইষ্ট ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন চি ভেনাছ কুৱেশ্যন নম্বৰ 8 দ্য ৱৰ্ড প্লেনেট ইজ ডেৰিভ ফ্ৰম হুইচ লেংগুৱেজ ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন চি গ্ৰীক চ' আজিলৈ বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম